Praise the Lord. Hallelujah. Hallelujah. Praise the Lord. So আমি আসলেতে উদ্ধার কেনেকে পাম ন উদ্ধার পোৱাতে মেইন কথা পৰিত্ৰাণ পাব লাগিব মুক্তি পাব লাগিব ন Praise the Lord. Hallelujah. Hallelujah. Praise the Lord. আমি উদ্ধার বা পৰিত্ৰাণ বা মুক্তি কেনে কৈ পাম Praise the Lord. Hallelujah. আমি তো বাইবেলত কৈছে সকলোৱে পাপৰ অধীন কৈছে Praise the Lord. Hallelujah. Hallelujah. আমি যে যদি রোমিয়া পুস্তকৰ 3 অধ্যায় 10 পদ 10 পদত চাও ন ইয়াত কৈছে সকলোৱে পাপৰ অধীন এই বিষয় লিখাও আছে ধাৰ্মিক কোনো নাই এজনো নাই কৈ আছে Praise the Lord. Hallelujah. Hallelujah. Praise the Lord. সকলোৱে পাপৰ অধীন মানে সকলোৱে পাপ কৰিছে পাপৰ অধীনত আছে হ্যাঁ ধাৰ্মিক কোনো মানুহ নাই কৈছে এজনো নাই কৈছে Praise the Lord. Hallelujah. Hallelujah. কি আমি এতিয়া পাপ কৰিছো কৈছে তো আমি পাপ কৰাৰ পিছত পাপৰ পৰা কেনেকৈ উদ্ধাৰ পাম পাপৰ পৰা আমাক কোনে উদ্ধাৰ কৰিব Praise the Lord. Hallelujah. কারণ আমি জন্মগতই আমাৰ পাপৰ পৰা আমি জন্ম হৈছো কৈছে বাইবেল শাস্ত্ৰত চালে পায় ন জন্মৰ পৰা আমি পাপৰ পৰা জন্ম হৈছো কৈছে এতিয়া আমাৰ পাপ হৈছে আমি পাপ কৰিছো কৈছে অকলে পাপৰ অধীনত আছে কৈছে এতিয়া কথা হল কি আমি পাপৰ পৰা কেনেকৈ উদ্ধাৰ বা মুক্তি পাম কেনেকৈ পৰিত্ৰাণ পাম Praise the Lord. কোনে আমাক পৰিত্ৰাণ দিব কোনে আমাক উদ্ধাৰ কৰিব কোনে আমাক মুক্তি দিব এই বিষয়ে আমি জানিব লাগিব প্রেজ দ্য লর্ড হালেলুয়া যদি এই বিষয়ে না জানো তেতিয়ালে আমি অনর্থক সেবা পূজা করে থাকলে তো আমি পাপৰ পৰা উদ্ধাৰ নাপাম তো আমি কাক গ্রহণ করব লাগিব কাক বিশ্বাস করব লাগিব কাক মানিব লাগিব কাক জানিব লাগিব কাক পালন করব লাগিব যে আমি পাপৰ পৰা উদ্ধাৰ মুক্তি পাব এই কথাটো বলে আমি সম্পূর্ণভাবে সকলে জনাতো উচিত হয় দে প্রেজ দ্য লর্ড হালেলুয়া এইটো কারণে বাইবেলত এটা কথা কৈছে রোমিয়া 3 অধ্যায় 23 পদত চালে পায় কিয়নো একো প্রভেদ নাই কৈছে প্রেজ দ্য লর্ড কারণ সকলোৱে পাপ করিলে আর ঈশ্বরের মহিমার পৰা বঞ্চিত হৈছে প্রেজ দ্য লর্ড হালেলুয়া একো প্রভেদ নাই মানে সকলো মানুহে পাপ কৰিছে ইয়াত কোনো এজন ধাৰ্মিক নাই ই ক'ব নোৱাৰিব মই একদম ধাৰ্মিক মই পাপ কৰা নাই বুলি প্ৰেজ দ্য লৰ্ড হালেলুয়া এইটো নহয় আমি মিচিং জাতিয়ে পাপ কৰা নাই এই বিহাৰীয়ে পাপ কৰিছে এই বেংগলী মানুহে পাপ কৰিছে বুলি আমি ক'ব নোৱাৰোঁ সকলোৱে পাপ কৰিলে কৈছে পৃথিৱীত যিমান মানুহ আছে এই সকলো জাতি জাতি মানুহবিলাক ধৰ্মাৱলম্বী মানুহবিলাক যিমান আছে সকলো মানুহবিলাকে পাপ কৰিছে কৈছে একো প্ৰভেদেই নাই কৈছে পাৰ্থক্য নাই মানে প্ৰেজ দ্য লৰ্ড হালেলুয়া একো পাৰ্থক্য নাই সকলোৱে পাপ কৰিছে কৈছে আৰু পাপ কৰাৰ কাৰণে কি হৈছে কৈছে সকলোৱে পাপ কৰিলে আৰু ঈশ্বৰৰ মহিমাৰ পৰা বঞ্চিত হৈছে কৈছে প্ৰেজ দ্য লৰ্ড হালেলুয়া সব মানুহে পাপ কৰাৰ কাৰণে ঈশ্বৰৰ মহিমা যিটো মহিমা আছিলে সেই মহিমাৰ পৰা আঁতৰি গৈছে কৈছে বঞ্চিত মানে আঁতৰি যোৱা প্ৰেজ দ্য লৰ্ড হালেলুয়া পাপ কৰা মানুহে বেয়া কাম কৰা মানুহে সৎ মানুহৰ ওচৰত আহিব নোৱাৰে সত্যতা মানুহৰ ওচৰত আহিব নোৱাৰে কেলেই বেয়া কাম কৰিছে প্ৰেজ দ্য লৰ্ড হালেলুয়া সেইকাৰণে আমি যেতিয়া পাপ কৰোঁ বেয়া কুকৰ্ম কৰোঁ না ঈশ্বৰৰ দৃষ্টিত আমি যেতিয়া ঘৃণনীয় কাম কৰোঁ তেতিয়াহ'লে আমি ঈশ্বৰৰ পৰা দূৰহে হ'বলৈ আছো ঈশ্বৰৰ ওচৰত আহিব নোৱাৰিম মানে প্ৰেজ দ্য লৰ্ড আমাৰ সতী সন্তান আছে প্ৰত্যেকৰে অভিভাৱকবিলাকক মই কৈ আছো প্ৰত্যেকৰে সতী সন্তান আছে ল'ৰা ছোৱালী আছে ন ল'ৰা ছোৱালীক যদি আমি কিবা এটা কাম কৰিবলৈ দিছোঁ সি যদি আমাৰ কথাটো মনা নাই সি আমাৰ ওচৰলৈ আহিব পাৰেনে নোৱাৰে কেলৈ নাহে ভয়ত নাহে অ' মোক মাৰিব মোক শাস্তি দিব প্ৰেজ দ্য লৰ্ড হালেলুয়া এইটো কাৰণে ঠিক তেনেকৈ আমি যেতিয়া পাপ কৰোঁ ঈশ্বৰৰ বাক্য উলংঘ কৰাই হৈছে পাপ দেই আৰু আমিতো জন্মগত পাপ পাপটো আছেই আমাৰ আৰু ঈশ্বৰৰ বাক্য আমি শুনি যেতিয়া আমি নেমানো পালন নকৰোঁ তেতিয়াও আমাৰ ডাঙৰ পাপ হয় প্ৰেজ দ্য লৰ্ড যেতিয়া আমি পাপ কৰোঁ তেতিয়া ঈশ্বৰৰ পৰা মহিমাৰ পৰা আমি বঞ্চিত হৈ যাওঁ মানে প্ৰেজ দ্য লৰ্ড হালেলুয়া এইটো কাৰণে বাইবেলত আমি ইয়াত স্পষ্টকৈ কৈছে পাপ কৰিলে কি হ'ব পাপৰ পৰা আমাক কোনে উদ্ধাৰ মুক্তি দিব সেইটোৱে ডাঙৰ কথা আজি আমি উদ্ধাৰ মুক্তি পাবলৈ সেৱা পূজা কৰিছোঁ বলি বিধান দিছোঁ হয়নে নহয় নানা ধৰণৰ পূজা পাতল কৰিছোঁ কিন্তু সেইবিলাকৰ পৰা আমি পৰিত্ৰাণ পাম নে নাপাম সেইবিলাকৰ পৰা আমি অনন্ত জীৱন আমাৰ আছেনে নাই সেইবিলাকে আমাক উদ্ধাৰ কৰিব নে নাই সেই কথাটো আমি সম্পূৰ্ণ জানিব লাগিব মানে প্ৰেজ দ্য লৰ্ড হালেলুয়া যদি আমি তাক নাজানিম অজ্ঞাত হৈ থাকিম তেতিয়ালে আমি সেইবিলাককে কৰি থাকিম আৰু সেইবিলাক কৰিলে অনৰ্থক সেৱা পূজা নকৰিবা কৈছে বাইবেলত প্ৰেজ দ্য লৰ্ড হালেলুয়া যিজন সৃষ্টিকৰ্তা
যিজনে নেকি মুক্তিদাতা ঈশ্বৰ, যিজনে নেকি ত্ৰাণকৰ্তা অভিহিত প্ৰভু, সেইজনক আমি পালন কৰিব লাগিব। প্ৰেজ দ্য লৰ্ড, হালেলুয়া। সেইজনক জানিব লাগিব, হয়তো পালন কৰিব লাগিব, মানিব লাগিব, গ্ৰহণ কৰিব লাগিব, বিশ্বাস কৰিব লাগিব, তেতিয়াহে আমি পৰিত্ৰাণ পাম। প্ৰেজ দ্য লৰ্ড, হালেলুয়া। তেতিয়াহে পাপৰ পৰা উদ্ধাৰ মুক্তি পাম। কাৰণ বাইবেলত কৈছে, ৰোমিয়া পুস্তক 6:23 চালে পায়, কিয়নো পাপৰ বেজ মৃত্যু। প্ৰেজ দ্য লৰ্ড, হালেলুয়া, হালেলুয়া। পাপৰ বেজ কি হয়? পাপৰ পুৰস্কাৰ। বেজ মানে পুৰস্কাৰ। পাপৰ পুৰস্কাৰটো কি হয়? মৃত্যু হয়। আমেন, আমেন। পাপ যদি আপুনি করে, তেতিয়াহলে আপনার মৃত্যু আছে। মৃত্যু মানে দ্বিতীয় মৃত্যু, কেতিয়াও আর অনন্ত জীবন নেপায়, আর সেইটো জীবন কেতিয়াও আর ঘুরায় আর জন্ম নেপায়গে। আর সেইটো নরকত গে বঞ্চিত হব, তাত শাস্তি পাব, তাতে তার মানে মৃত্যু হয়ে যাব, আত্মা প্রাণ শরীর খতম হয়ে যাব। হালেলুয়া, হালেলুয়া। সেইটো কারণে আমি যেতিয়া পাপ করি, পাপ করিলে আমি কি হম? আমার মৃত্যু হব। কিন্তু ঈশ্বরে দিয়া বর আমার প্রভু যীশু খ্রিস্টর দ্বারাই অনন্ত জীবন। প্রেজ দ্য লর্ড, হালেলুয়া। তো অনন্ত জীবনটো কি হয়? কেতিয়াও আমি পাপর বেস্ত পুরস্কারটো মৃত্যু হয়, কিন্তু প্রভু যীশু খ্রিস্টর দ্বারাহে কি হয় কইছে? অনন্ত জীবন হয় কইছে। আমেন। আমি জিয়াই থাকিবলে হলে, আজীবন জিয়াই থাকিবলে হলে, এটা পাপর পৰা উদ্ধার মুক্তি পাবলে হলে, তেওঁ কোন হয় কৈছে? স্পষ্টকৈ কৈছে, কোন হয় কৈছে? প্ৰভু যীশুখ্ৰীষ্ট কৈছে। প্ৰেজ দ্য লৰ্ড, হালেলুয়া। প্ৰভু যীশুখ্ৰীষ্টই আমাৰ উদ্ধাৰকৰ্তা, তেওঁ আমাৰ মুক্তিদাতা, তেওঁক আমি যেতিয়া বিশ্বাস কৰিম, তেওঁৰ বাক্যবিলাক শুনি আমি যেতিয়া পালন কৰিম, তেতিয়াহে আমাৰ অনন্ত জীৱন হ'ব কৈছে, স্পষ্টকৈ কৈছে বাইবেলে। প্ৰেজ দ্য লৰ্ড, ইয়াৰ লুকা ভাকু কোনো কথা নাই, সম্পূৰ্ণ স্পষ্টকৈ কৈছে যে পাপ যদি কৰা, তেতিয়াহ'লে তোমালোকৰ পুৰস্কাৰটো মৃত্যু আছে। কিন্তু ঈশ্বৰে দিয়া বৰ, না ঈশ্বৰে কাক বৰ দিলে? যীশুখ্ৰীষ্টক দিলে। প্ৰেজ দ্য লৰ্ড, হালেলুয়া। ঈশ্বৰে দিয়া বৰ আমাৰ প্ৰভু যীশুখ্ৰীষ্টৰ দ্বাৰাই অনন্ত জীৱন। প্ৰেজ দ্য লৰ্ড, কাৰ দ্বাৰা অনন্ত জীৱন পাব? যীশুখ্ৰীষ্টৰ দ্বাৰাহে অনন্ত জীৱন পাব। কেলে কলে মানে বাইবেলত এটা কথা কৈছে, আমি চাম জোহনৰ 14:6 আমি চকু ফুৰাম অকণমান। ইয়াত কি কৈছে আমি জানিব লাগিব, প্ৰকৃতাৰ্থত যীশুনো কোন? ন যীশুৱে যে অনন্ত জীৱন দিব কৈছে, তেওঁ কোন আমি জানিব লাগিব ন? প্ৰেজ দ্য লৰ্ড, হালেলুয়া। আমি নাজানিলে তেওঁ কেনেকৈ আমি গ্ৰহণ কৰিম, কেনেকৈ বিশ্বাস কৰিম? প্ৰেজ দ্য লৰ্ড, হালেলুয়া। এইটো কাৰণে আমি ইয়াত স্পষ্টকৈ ইয়াত বাইবেলত কি কৈছে আমি অকণমান চাম, সকলোৱে মনোযোগ দিব, কেলে আমি সত্যটো জানিব লাগিব প্ৰথম দেই। সত্য নাজানিলে আমি অসত্যত যেতিয়া থাকিম, তেতিয়া অনৰ্থক সেৱা পূজাবিলাক কৰি থাকিম, তেতিয়া আমাৰ জীৱনৰ কোনো মূল্য নাথাকিব, আমি পাপ কৰি থাকিম, আৰু আমি আৰু এদিন পাপ কৰি থাকিলে কি হ'ব? একেবাৰে শেষ হৈ যাম, আমি মৃত্যু হৈ যাম। কিন্তু আমি যেতিয়া যীশুখ্ৰীষ্টক উদ্ধাৰকৰ্তা, মুক্তিদাতা, প্ৰভু হিচাপে যেতিয়া আমি গ্ৰহণ কৰিম ন, তেতিয়াহ'লে আমাৰ অনন্ত জীৱন আছে। ডেট মিনচ কি? অনন্ত জীৱন মানে কেতিয়াও মৃত্যু নোহোৱা এটা জীৱন। আৰু বাইবেলত কৈছে, যিসকলে প্ৰভু যীশুখ্ৰীষ্টক উদ্ধাৰকৰ্তা স্বৰূপে তেওঁক গ্ৰহণ কৰিছে, তেওঁক স্বীকাৰ কৰিছে, সেইসকলে তেওঁৰ পু নাতিকো চাবলৈ পাব কৈছে। আমেন, হালেলুয়া। তিনমালাত কৈ আছে ন, তেওঁবিলাকৰ পু নাতিকো স্বৰ্গত দেখিবলৈ পাব কৈছে। প্ৰেজ দ্য লৰ্ড, হালেলুয়া। ইমান সৌভাগ্যৰ কথা ন, আজি আমি মৰি যাম, আমাৰ ল'ৰাই বিয়া পাতিব, আকৌ ল'ৰাই বিয়া পাতিব, পুতি নাতিয়ে বিয়া পাতিবগে। প্ৰেজ দ্য লৰ্ড, তেওঁবিলাকৰ সতি সন্তানবিলাককো যেতিয়া আমি স্বৰ্গত তেওঁবিলাকৰ মুখবিলাক চাবলৈ পাম, তেতিয়া আপুনি ভাবি লওক কিমান আনন্দ হ'ব আৰু কিমান আমাৰ কাৰণে ভাল এটা বতৰা হ'ব। প্ৰেজ দ্য লৰ্ড, হালেলুয়া। সেইটো কাৰণে বাইবেলত কৈছে, যোহনৰ 14:6 কৈছে, যীশুনো কোন? তেওঁক আমি জানিব লাগিব, তেওঁ প্ৰকৃতাৰ্থত কোন হয়? প্ৰেজ দ্য লৰ্ড, হালেলুয়া। তেওঁক আমি জানিব লাগিব, হয়তো জানিব লাগিব, তেতিয়াহে আমি তেওঁক মুক্তিদাতা ঈশ্বৰ হিচাপে স্বীকাৰ কৰিম, গ্ৰহণ কৰিম, হয়নে নহয়? যদি তেওঁক জানিয়ে নলম, তেতিয়াহ'লে আমি গ্ৰহণ কৰিম নে নকৰিম? প্ৰেজ দ্য লৰ্ড। সেইকাৰণে ইয়াত যীশুৰ এটা পৰিচয় দিছে, খুব ডাঙৰ পৰিচয়, তেওঁ কোন হয়, তেওঁ কোন হয়, কিয় আহিলে, তেওঁ নিজকে ইয়াত কৈছে, আৰু ইয়াত বাইবেল শাস্ত্ৰত সম্পূৰ্ণকৈ ইয়াত লিপিবদ্ধ কৰিছে পবিত্ৰ আত্মাৰ যোগেদি। প্ৰেজ দ্য লৰ্ড, ইয়াত কৈছে যোহনৰ 14:6 কৈছে, যীশুৱে তেওঁক ক'লে, ময়ে বাট। প্ৰেজ দ্য লৰ্ড, যীশুৱে নিজক কি বুলি পৰিচয় দিছে? মই এটা বাট হয়। প্ৰেজ দ্য লৰ্ড,
হালেলুইয়া আৰু সত্য আৰু জীৱন প্ৰেজ লৰ্ড যিশুৱে নিজক কি বুলি পৰিচয় দিছে মই এটা বাত হৈ গৈছে বাত মানে মিছিঙত কি কয় লাম্বে ন বেদাং বুলিও কয় ন প্ৰেজ লৰ্ড তো যিশুৱে নিজক কি বুলি পৰিচয় দিছে মই এটা বাত খ্ৰীষ্টিয়ান ধৰ্ম নহয় যিশু খ্ৰীষ্টক গ্ৰহণ কৰাৰ পিছত এটা সঠিক এটা পথ মানে ৰাস্তা এটা পাই গৈছে জীৱনৰ এটা ভাল ৰাস্তাটো পাই গৈছে কাৰণ সেইটোৱে হৈছে কোন যিশু খ্ৰীষ্ট সি কৈছে মইতো বাতে হৈ গৈছে কিহৰ বাত স্বৰ্গত লৈ যোৱা এটা বাত হয় প্ৰেজ লৰ্ড হালেলুয়া স্বৰ্গলৈ লৈ যোৱা এটা কি হয় বাত ৰাস্তা মানে লাম্বে মিটিং মিচিঙত কয় ন বেদাঙো কয় ন প্ৰেজ লৰ্ড তো সেইটোকে ইয়াত কৈ আছে মই বাট আৰু কি কৈছে সি নিজকে মই সত্য কৈছে প্ৰেজ লৰ্ড হালেলুয়া যিশুৱে কি কৈছে নিজক মই বাট কৈছে ন আৰু কি কৈছে মই সত্য কৈছে সত্যত থাকিলেহে আপুনি স্বৰ্গত যাব পাৰিব সত্যটো জানিলেহে তেওঁক আমি গ্ৰহণ কৰিম সত্যটো জানিব লাগিব না মানুহে সত্যটো নজনাৰ কাৰণে আমাৰ মানে ভুল বুজাবুজি হৈ থাকে যেতিয়া আমি সত্যটো জানিম প্ৰকৃত সঁচাকৈ তেওঁ আমাৰ বাট হয় স্বৰ্গলৈ লৈ যোৱা এটা বাট হয় আৰু তেওঁক যেতিয়া আমি গ্ৰহণ কৰিম সেই বাটত যাম তেতিয়া আমি সত্যটো জানিম মানে প্ৰেজ লৰ্ড হালেলুয়া আৰু যেতিয়া আমি সত্যটো জানিম তেতিয়াহে এটা জীৱন পাম কৈছে প্ৰেজ লৰ্ড হালেলুয়া আৰু থাৰ্ডত নিজকে কি বুলি চিনাকি দিছে আৰু জীৱন কৈছে মই বাট মই সত্য মই জীৱন কৈছে প্ৰেজ লৰ্ড হালেলুয়া একদম যীশুৰ পৰিচয়টো তেওঁ দি দিছে যীশুৱে কোন বুলি ক'লে আপোনালোকে ক'ব লাগিব যীশুৱে কোন হয় তেওঁ এটা বাট হয় ক'ত যোৱা বাট স্বৰ্গলৈ লৈ যোৱা এটা বাট আৰু সেই বাটত যেতিয়া যাম আমি কি পাম সত্যটো পাম প্ৰেজ লৰ্ড আৰু যেতিয়া আমি সত্যটোক জানিম আৰু সত্যটোক আমি গ্ৰহণ কৰিম আৰু মানি চলিম তেতিয়া আমি কি পাম জীৱন পাম প্ৰেজ লৰ্ড কি জীৱন পাম অনন্ত জীৱন পাম প্ৰেজ লৰ্ড হালেলুয়া আৰু ইয়াতে কৈছে মোৰ যোগেদি নগ'লে পিতৃৰ ওচৰলৈ কোনো নাযায় প্ৰেজ লৰ্ড হালেলুয়া যীশু খ্ৰীষ্টই ইয়াত স্পষ্টকৈ কৈছে যদি তোমালোকে মোৰ যোগেদি নোযোৱা তেতিয়াহ'লে পিতৃৰ ওচৰলৈ মানে ঈশ্বৰৰ ওচৰলৈ কোনো যাব নোৱাৰিবা কৈছে স্পষ্টকৈ কৈছে প্ৰেজ লৰ্ড হালেলুয়া যীশু খ্ৰীষ্টৰ যোগেদি যদি আপুনি নাযায় তেতিয়াহ'লে আপুনি ঈশ্বৰৰ ওচৰলৈ কেতিয়াও যাব নোৱাৰিব কৈছে কেলে আমি এতিয়া হাৰমতিৰ পৰা বতাখনালৈ আহিছোঁ প্ৰেজ লৰ্ড যদি আমি বতাখনা চিনি নাপাওঁ তেতিয়াহ'লে আমাক বতাখনালৈ ৰাস্তা এটা দেখাই দিয়া এটা মানুহ হ'ব লাগিব ন আমুকৰ ঘৰটো ক'ত আছে গভৰ্ণৰ ঘৰটো ক'লে মানে তেওঁ গভৰ্ণৰ ঘৰটো চিনি পোৱা মানুহ এজন লাগিবতো আমাক লৈ আহিবলৈ প্ৰেজ লৰ্ড ঠিক তেনেকৈ মানে স্বৰ্গৰ ৰাজ্যলৈ লৈ যোৱা এজনটো মধ্যস্থতা না প্ৰমেশ্বৰ লাগিব এটা পথ লাগিব এটা মানুহ লাগিব সেইজনে হৈছে কোন যীশু খ্ৰীষ্ট প্ৰেজ লৰ্ড তেওঁৰ যোগেদিহে আমি স্বৰ্গৰ ৰাজ্যত যাব পাৰিম কৈ আছে ইয়াতে তোমালোকে মোক জনা হ'লে মোৰ পিতৃকো জানিলাহেঁতেন এতিয়াৰ পৰা তোমালোকে তেওঁক জানিছা আৰু দেখিছাও কৈছে প্ৰেজ লৰ্ড হালেলুয়া সেইটো কাৰণে আমি তেওঁক জানিব লাগিব প্ৰথম আমি এইটো নহয় মই সিদিনাখনো কৈছোঁ গুড ফ্ৰাইডে ন আমি প্ৰকৃতাৰ্থত যীশুক জানিছোনে মানিছো প্ৰেজ লৰ্ড হালেলুয়া কি বুলি শিকিছিলে আপোনালোকে জানিছো আমি কাক জানিব লাগিব যীশুক প্ৰকৃতাৰ্থত জানিব লাগিব তেওঁ কোন হয় মানি থাকিলে নহ'ব সেই খ্ৰীষ্টমাছ আহিলে খ্ৰীষ্টমাছটো মানোগে সেই গুড ফ্ৰাইডে আহিলে গুড ফ্ৰাইডে মানোগে সেই অমেন ডে আহিলে অমেন ডেটো মানোগে সেই পেণ্টিকোষ্টেল ডে আহিলে পেণ্টিকোষ্টেল এইটো মানি থকাই হ'ব প্ৰেজ লৰ্ড মানি কিনি মানি কিনি কেতিয়াও সি পৰিত্ৰাণ নাপায় সি জানিব লাগিব যীশুক প্ৰেজ লৰ্ড হালেলুয়া জানিলেহে সি পৰিত্ৰাণ পাব প্ৰেজ লৰ্ড হালেলুয়া গতিকে যীশুৱে আৰু এটা কি কথা কৈছে আমি অকণমান চকু ফুৰাম বেছি মই নকওঁ বেছি ক'লে মানে মনত নাথাকে অকণমান মই চকু ফুৰাম আপোনালোকে ভালদৰে শুনিব ইয়াত আমি জোহনৰ 3 অধ্যায় 16 পদটোক চাম অকণমান প্ৰেজ লৰ্ড তাতনো যীশুৱে কি কৈছে সেইটো আমি জানিব লাগিব ন বা যীশুৰ বিষয়ে ঈশ্বৰে কি কৈছে সেইটো আমি বুজিব লাগিব আমাৰ প্ৰকৃত উদ্দেশ্য হৈছে কি জানে আপোনালোকে যীশুক আমি প্ৰচাৰ কৰিব লাগিব যীশুৰ বিষয়ে জনাব লাগিব যীশুনো কোন মানুহে জানিব লাগিব তেতিয়াহে তেওঁক উদ্ধাৰকৰ্তা ৰূপে স্বীকাৰ কৰিব প্ৰেজ লৰ্ড হালেলুয়া ইয়াত কৈছে জোহনৰ 3 অধ্যায় 16 পদত কৈছে কাৰণ ঈশ্বৰে জগতক ইমান প্ৰেম কৰিলে যে
তেও নিজৰ একমাত্ৰ পুত্ৰকে দান কৰিলে যাতে যি কোনোৱে তেওঁ বিশ্বাস কৰে তেওঁ নষ্ট নহয় কিন্তু অনন্ত জীৱন পায়। প্ৰেজ লৰ্ড, হালেলুয়া, হালেলুয়া। তেতিয়া ঈশ্বৰে যীশুক কি বুলি ইয়াত পৰিচয় দিছে? প্ৰেজ লৰ্ড, হালেলুয়া। মানে কাৰণ ঈশ্বৰে জগতখনক ইমান প্ৰেম কৰিলে, মানে কাৰণ কিয়নো ঈশ্বৰে জগতখন সৃষ্টি কৰিছেতো না, আদি পুস্তক এক অধ্যায় পৰা চালে পায় ন, ঈশ্বৰে মানে জগতখন কেনেকে পৃথিৱীখন সৃষ্টি কৰিছে তাত চালে আমি পাওঁ ন, কেনেকে সৃষ্টি কৰিছিলে, বাইকৰে, তেওঁৰ কথাৰে, তেওঁ বাইকৰে এই জগতখন, এই পৃথিৱীখন সৃষ্টি কৰিছিলে ন। প্ৰেজ লৰ্ড, হালেলুয়া। সেইটো কাৰণে সি সৃষ্টি কৰাৰ কাৰণে ইমান জগতৰ মানুহবিলাকক, গোটেই জগতখনকে, অকল মানুহে নহয়, চৰাই চিৰিকটি, সাগৰ সমুদ্ৰ, পাহাৰ পৰ্বত, তৰু তীৰ্ণ, লতা গছ গছনি যিয়ে আছে চবক সেইকাৰণে ইমান প্ৰেম কৰে মানে। প্ৰেজ লৰ্ড, আৰু প্ৰেম কৰাৰ কাৰণে তেওঁ জগতৰ মানুহবিলাক নষ্ট নহওক, জগতখন নষ্ট নহওক কাৰণে কি কৰিলে, তেওঁৰ একমাত্ৰ পুত্ৰক, প্ৰেজ লৰ্ড, ঈশ্বৰৰ একমাত্ৰ পুত্ৰক না কলৈ পঠাই দিলে, কৈছে জগতলৈ পঠাই দিলে, দান কৰিলে, কৈছে প্ৰেজ লৰ্ড, সেই জগতে পৃথিৱীক দান দি দিলে মানে ঈশ্বৰে, কেলে তেওঁৰ দ্বাৰা যাতে মানুহবিলাকে মুক্তি পায়, তেওঁৰ দ্বাৰা যাতে মানুহবিলাক সত্যটো জানে, তেওঁৰ দ্বাৰা যাতে মানুহবিলাকে জীৱন এটা পায়, এইকাৰণে ঈশ্বৰে কি কৰিলে, মানুহবিলাকক নষ্ট হ'ব নিদিওঁ বুলি কি কৰিলে, তেওঁ একমাত্ৰ পুত্ৰকে এই পৃথিৱীলৈ পঠাই দিলে, দান দি দিলে আমাক। প্ৰেজ লৰ্ড, আমি যে দান দিওঁ, এতিয়া আমাক এতিয়া গামোচা দান দিয়াৰ দৰে দিছে, আৰু ইয়াত দান দিছে, ঠিক তেনেকে ঈশ্বৰক দানে দি দিলে। প্ৰেজ লৰ্ড, হালেলুয়া, হালেলুয়া। দান কেতিয়া দিয়ে, অধিক প্ৰেম থাকিলে দান দিব পাৰে ন, দান চবে দিব পাৰে জানো, দানটো প্ৰেম থকা মানুহে দান দিব পাৰিব। প্ৰেজ লৰ্ড, গতিকে আমাৰ ওপৰত ঈশ্বৰৰ ইমান প্ৰেম আছে, এইটো কাৰণে তেওঁৰ একমাত্ৰ পুত্ৰকে এই জগতলৈ, এই পৃথিৱীলৈ দান দি দিলে, কৈছে, পঠাই দিলে। প্ৰেজ লৰ্ড, হালেলুয়া, যাতে যিকোনে তেওঁ বিশ্বাস কৰে তেওঁ নষ্ট নহয় কিন্তু অনন্ত জীৱন পায়। প্ৰেজ লৰ্ড, হালেলুয়া। যিজন মানুহে তেওঁক বিশ্বাস কৰিব হৃদয়ৰ পৰা, অ হয় তেওঁ উদ্ধাৰকৰ্তা, তেওঁক গ্ৰহণ কৰিলে মই মুক্তি পাম, তেওঁক গ্ৰহণ কৰিলে মই শান্তি পাম, তেওঁক গ্ৰহণ কৰিলে মই সত্যটো জানিম, তেওঁক গ্ৰহণ কৰিলে মই অনন্ত জীৱন পাম বুলি যি মানুহে আজি যীশুৰ কথাটো শুনি কিনি তেওঁক বিশ্বাস কৰিব, প্ৰেজ লৰ্ড, উদ্ধাৰকৰ্তাৰূপে স্বীকাৰ কৰিব, তেতিয়াহ'লে সেই মানুহটো কি হ'ব, কৈছে, তেওঁ কেতিয়াও নষ্ট নহ'ব, কৈছে, প্ৰেজ লৰ্ড, হালেলুয়া, তেওঁ কেতিয়াও নষ্ট নহ'ব কিন্তু অনন্ত এটা জীৱন পাব, কৈছে। অনন্ত জীৱন মানে কি, কেতিয়াও মৃত্যু নোহোৱা এটা জীৱন, প্ৰেজ লৰ্ড, হালেলুয়া। গতিকে আজি এই কথাটো শুনি যি মানুহ সঁচাকে যীশুৱে উদ্ধাৰকৰ্তা, তেওঁৱে আমাক পাপৰ পৰা মুক্তি দিব, তেওঁৰ যোগেদিহে আমি পৰিত্ৰাণ পাম, তেওঁৰ যোগেদিহে আমি স্বৰ্গ ৰাজ্যত যাম বুলি যি মানুহে আজি বিশ্বাস কৰিব ন, প্ৰেজ লৰ্ড, সেই মানুহ কেতিয়াও নষ্ট নহ'ব, কৈছে, এই পৃথিৱীত কেতিয়াও নষ্ট নহ'ব, কিন্তু তেওঁ হেৰাই যোৱা, মৰি যোৱা আত্মাটোকো তেওঁ বচাব, কৈছে, অনন্ত এটা জীৱন পাব, কৈছে, প্ৰেজ লৰ্ড, হালেলুয়া। সোতৰত কৈছে, কিয়নো জগতৰ সুদ বিচাৰ কৰিবলৈ নহয় কিন্তু জগতে তেওঁৰ দ্বাৰা পৰিত্ৰাণ পাবলৈহে ঈশ্বৰে পুত্ৰকে জগতলৈ পঠালে, কৈছে, প্ৰেজ লৰ্ড, হালেলুয়া। এই জগতৰ সুদ বিচাৰ কৰিবলৈ পঠাই দিয়া নাই, তেওঁক দান দিয়া নাই, কৈছে ঈশ্বৰে ন, কিন্তু জগতে তেওঁৰ দ্বাৰা যেন পৰিত্ৰাণ পাবলৈ হে ঈশ্বৰে পুত্ৰকে জগতলৈ পঠাই দিলে, কৈছে, সেইকাৰণে আমি সুদ বিচাৰ কৰি ফুৰিব নালাগে, প্ৰেজ লৰ্ড, ঈশ্বৰে যীশুখ্ৰীষ্টক সুদ বিচাৰ কৰিবলৈ পঠাই দিয়া নাই, পাপীবিলাকক সুদ বিচাৰ কৰগৈ যা, সিহঁতে কি কাম কৰিছে, কি কাম কৰা নাই বুলি সুদ বিচাৰ কৰিবলৈ পঠাই দিয়া নাই না, প্ৰেজ লৰ্ড, কেলৈ পঠাই দিলে, কৈছে, জগতৰ মানুহবিলাকে যেন তেওঁক গ্ৰহণ কৰি কিনি যেন পৰিত্ৰাণ পায় তাৰ কাৰণে মই পঠাই দিছোঁ, কৈছে, প্ৰেজ লৰ্ড, হালেলুয়া। তেওঁ বিশ্বাস কৰাজনৰ সুদ বিচাৰ কৰা নহয়, প্ৰেজ লৰ্ড, যিজনে যীশুখ্ৰীষ্টক উদ্ধাৰকৰ্তা, অ তাৰ দ্বাৰাহে মুক্তি আছে, তাৰ দ্বাৰাহে আমি পাপৰ পৰা প্ৰায়শ্চিত্ত পাম বুলি যিজন মানুহে তেওঁক বিশ্বাস কৰিব আৰু গ্ৰহণ কৰিব সেইজন মানুহৰ সুদ বিচাৰ কৰা নহ'ব, কৈছে, কেতিয়া, প্ৰেজ লৰ্ড, হালেলুয়া, কেতিয়াও তেওঁ সুদ বিচাৰলৈ যাবই নালাগে, কেলৈ, সি পৰিত্ৰাণ পাই যাব, তেওঁ একদম স্বীকাৰ কৰিছে, ত্ৰাণকৰ্তাৰূপে সি গ্ৰহণ কৰিছে, তাৰ কি সুদ বিচাৰ আছে, নাই আৰু, প্ৰেজ লৰ্ড, হালেলুয়া। বিশ্বাস নকৰাজনৰ সুদ বিচাৰ হৈ গ'ল, কৈছে, প্ৰেজ লৰ্ড, কিয়নো তেওঁ ঈশ্বৰৰ একমাত্ৰ পুত্ৰৰ নামত বিশ্বাস কৰা নাই, প্ৰেজ লৰ্ড, যি মানুহে বিশ্বাস নকৰিব তেওঁ সুদ বিচাৰ কৰিব, এই
তুমি তো জানিছিলা হয়তো তো শুনিছিলা কিয় যীশুখ্ৰীষ্টক তুমি গ্ৰহণ নকৰিলা তেওঁৰ দ্বাৰা যে মুক্তি আছিলে তুমি কিয় স্বীকাৰ নকৰিলা গতিকে তুমি তুমি নৰকলৈ যোৱা বুলি কথা দিব বিচাৰো কাৰণ দুখী হ'ব কি নিৰ্দুখী নহ'ব প্ৰেজ দ্য লৰ্ড হালেলুয়া সেই কাৰণে প্ৰভু যীশুখ্ৰীষ্টক আমি যেতিয়া অন্তৰৰ পৰা হৃদয়ৰ পৰা উদ্ধাৰ কৰ্তা বুলি আমি স্বীকাৰ কৰিম তেতিয়াই পৰিত্ৰাণ হৈ গ'ল আৰু প্ৰেজ দ্য লৰ্ড হালেলুয়া সেইটো পৰিত্ৰাণ কাৰণ বিশ্বাসৰ পৰাই পৰিত্ৰাণ পাব কৈছে প্ৰেজ দ্য লৰ্ড বিশ্বাসৰ পৰাই সুস্থ পাব কৈছে গতিকে ইয়াত এটা বাক্য কৈছে জোহনৰ এক অধ্যায় বাৰ পদত কৈছে তথাপি যিমান মানুহে তেওঁক গ্ৰহণ কৰিলে অৰ্থাৎ তেওঁৰ নামত বিশ্বাস কৰিলে সেই সকলোকে ঈশ্বৰৰ সন্তান হ'বলৈ তেওঁক ক্ষমতা দিলে কৈছে প্ৰেজ দ্য লৰ্ড যি মানুহে যীশুখ্ৰীষ্টক গ্ৰহণ কৰিছে বিশ্বাস কৰিছে সেই মানুহক কি কৰিছে তেওঁ ঈশ্বৰৰ সন্তান হ'বৰ কাৰণে ক্ষমতা দি দিলে কৈছে অধিকাৰ দি দিছে প্ৰেজ দ্য লৰ্ড যোনে বিশ্বাস কৰিব ন ঈশ্বৰক যীশুখ্ৰীষ্টক সি ঈশ্বৰৰ সন্তান বুলি ঈশ্বৰে স্বীকৃতি দিছে আৰু তাক অধিকাৰ দিছে আৰু ক্ষমতা দিছে প্ৰেজ দ্য লৰ্ড হালেলুয়া তেওঁবিলাকে তেজৰ পৰা জন্ম পালে এনে নহয় কিন্তু ঈশ্বৰৰ পৰাহে পালে কেলে তেওঁবিলাকে তেজৰ পৰাটো পাপৰ তেজৰ পৰাহে আমি জনম পাইছো প্ৰেজ দ্য লৰ্ড পাপৰ তেজৰ পৰা জনম পাইতো আমি কেতিয়াও উদ্ধাৰ নাপাম ন প্ৰেজ দ্য লৰ্ড কিন্তু আমি যেতিয়া তেওঁক উদ্ধাৰকৰ্তা ৰূপে আমি একদম স্বীকাৰ কৰিম ন তেতিয়াহ'লে তেওঁ তেজৰ পৰা জনম পোৱা নাই কৈছে ঈশ্বৰৰ পৰা জনম পোৱা হ'ল কৈছে প্ৰেজ দ্য লৰ্ড হালেলুয়া হা সেইটো কাৰণে আমি যেতিয়া ইশু যীশুখ্ৰীষ্টক ন মুক্তিদাতা প্ৰভু হিচাপে তাণকৰ্তা ঈশ্বৰ হিচাপে যেতিয়া আমি হাৰ্ডলি হৃদয়ৰ পৰা অন্তৰৰ পৰা তাক একচেপ্ট কৰিম গ্ৰহণ কৰিম বিশ্বাস কৰিম বিলিভ কৰিম তেতিয়া ঈশ্বৰে আমাক সন্তান হ'বলৈ অধিকাৰ দিয়ে আৰু যেতিয়া আমি সন্তান হৈছোঁ তেতিয়াহ'লে আমি কি হয় আমি ঈশ্বৰৰ উত্তৰাধিকাৰীও হয় মানে প্ৰেজ দ্য লৰ্ড হালেলুয়া যেতিয়া আমি উত্তৰাধিকাৰী হৈছোঁ তেতিয়াহ'লে আমাৰ পৃথিৱীত একো নাথাকিলেও স্বৰ্গত বিনা হাতে সজা এটা ঘৰ আছে কৈছে প্ৰেজ দ্য লৰ্ড আৰু যীশুখ্ৰীষ্টৰ লগত আমি তাত স্বৰ্গত সকলোৱে নিৰ্বাহ কৰিম থাকিবলৈ পাম আৰু তাত যেতিয়া আমি থাকিম আমি ভাল কাম কৰি মৃত্যু হৈ যাম যেতিয়া আমাৰ পু নাতিবিলাক যিবিলাকো যেতিয়া ঈশ্বৰক গ্ৰহণ কৰিব তেতিয়াহ'লে তেওঁবিলাকৰ নাতি পুতিবিলাককো আমি তাত দেখিবলৈ পামগৈ কৈছে আমেন হালেলুয়া তো আজিৰ বাইকো ইমানতে ৰাখিছোঁ ভুল হ'লে চৰি ক্ষমা কৰিব আৰু যদি ভাল একচেপ্ট কৰিব ঈশ্বৰে ব্লেছ কৰিব